শরত আহিছে ধরার বুকলৈ। শুকুলা কহুৱাই হাত পাল দি মাতিছে শরতক। সমাগত দুর্গা পূজা, মৃৎশিল্পীর হাতত প্রাণ পাই উঠিছে দেবদেবীর মূর্তি। শরতর আগমনে ধরালয় আনিছে উৎসাহর বন্যা। টুপে খৰিছে নিয়ৰ, দুৱৰীৰ দলিচাত শেৱালিৰ কোমল ৰঙা কলিটিয়ে দিছে শৰত অহাৰ বতৰা। শৰত মানে পূজাৰ আগমন। বিশেষকৈ দুৰ্গা পূজাৰ এই বতৰা পাই আনন্দত আত্মহাৰা সকলো। মৃৎশিল্পীসকলৰ এতিয়া আহৰি নাই, দিনে ৰাতিয়ে ব্যস্ত হৈ পৰিছে মূৰ্তি তৈয়াৰ কৰা কামত। কোনে কিমান ডাঙৰ আৰু আটক ধুনীয়াকৈ তৈয়াৰ কৰিব পাৰে মূৰ্তি, তাৰেই যেন এক অঘোষিত প্ৰতিযোগিতা। এই দৃশ্য নুমলীগড় দৈগ্ৰমৰ। দিন ৰাতি কাটি কৰি খনিকৰসকল ব্যস্ত দুৰ্গাদেৱীৰ মূৰ্তি তৈয়াৰ কৰাত। জামুগুৰিহাটৰ জীয়া ভৰলীৰ দুয়োপাৰত ফুলিছে শুভ্ৰ কহুৱা। শুভ্ৰ কহুৱাৰ দৃষ্টিনন্দন শোভাই হাত বাউলি মাতিছে সকলোকে। বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিছে। কোনোবাই ছেলফি তুলিছে, আন কোনোবাই আকৌ বনাইছে ৰিলচ। বৰপেটাৰোডৰ মৃৎশিল্পীসকল এতিয়া দুগুণ ব্যস্ত মা দুৰ্গাৰ মৃন্ময় মূৰ্তি নিৰ্মাণ কৰাত। মৃৎশিল্পী গোপাল পাল আৰু সুভাষ পালে কৰিছে ইটোৰ পাছত আনটো মা দুৰ্গাৰ মৃন্ময় মূৰ্তি নিৰ্মাণ। দুয়োগৰাকী মৃৎশিল্পীয়ে ইতিমধ্যে তেৰটাকৈ দুৰ্গাৰ মৃন্ময় মূৰ্তি নিৰ্মাণৰ অৰ্ডাৰ লাভ কৰিছে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, নুমলীগড়ৰ পৰা প্ৰণৱ শইকীয়া আৰু বৰপেটাৰ পৰা ধনজিৎ কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।